নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। আজি বহুকেইটা খবৰ আছে আপোনালোকৰ কাৰণে। আজি হৈছে ছানডে, আজি বন্ধ দিন, আপোনালোকে ঘৰতে আছে, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু লাইক এটা কৰি থৈ যাবলৈ নাপাহৰিব। তো মই শ্ৰী পানী গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰ ফালে। আজিৰ এই খবৰটো শুনাৰ পাছত আপোনালোকে ভাবিবলৈ বাধ্য হ'ব যে আচলতে চৰকাৰী যিকোনো এটা প্ৰতিষ্ঠান কিয় উন্নতি নহয়। এই খবৰটো শুনাৰ পাছতেই আপোনালোকে ভাবিবলৈ আচৰিত হ'ব। খবৰটো ওলাইছে বি এছ এন এলৰ ওপৰত। এতিয়া আমাৰ অসমকে ধৰি বি এছ এন এলৰ প্ৰায় 21টা অফিচত এতিয়া চি বি আইয়ে তালাচী চলাইছে। এইকাৰণে বি এছ এন এলৰ 90,000 কিলোমিটাৰ অপ্টিকেল ফাইবাৰৰ এটা কাম আহিছিলে, আৰু যিটো কামত নেকি বি এছ এন এলৰ অফিচাৰবিলাকে ঘোটালা কৰিছে। আৰু এতিয়া বি এছ এন এলৰ প্ৰায় 21টা অফিচত আমাৰ অসমৰ শিৱসাগৰ, যোৰহাট আৰু গুৱাহাটীৰ অফিচকে ধৰি ভাৰতবৰ্ষৰ প্ৰায় 21টা অফিচত এতিয়া চি বি আইৰ তালাচী চলিছে। আৰু এইটোৰ কাৰণে আমাৰ ভাৰতবৰ্ষৰ যিবিলাক নেকি চৰকাৰী বস্তু থাকে সেইবিলাকৰ উন্নতি নহয়। ভাবকচোন, 90,000 কিলোমিটাৰ অপ্টিকেল ফাইবাৰৰ কিমান কোটি টকা চাগে আহিছিলে, আৰু সেই কিমান কোটি টকাৰ ভিতৰত চাগে কিমান কোটি টকাৰ ঘোটালা কৰি পেলালে তাৰ কোনো ঠিক নাই, যাৰ কাৰণে নেকি এতিয়া চি বি আইয়ে তালাচী কৰিবলৈ বাধ্য হৈছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো অৱশ্যে বি এছ এন এলৰ ওপৰতে ওলাইছে। ইমানবিলাক বেয়া খবৰৰ মাজতো বি এছ এন এলৰ এটা ভাল খবৰ এতিয়া ওলাইছে। টাটা আৰু বি এছ এন এলৰ মাজত পাৰ্টনাৰশ্বিপ হৈছে, মই আপোনালোকক সিদিনাখনৰ খবৰটো জনাইছিলোঁ। এতিয়া টাটাই যেতিয়াই নেকি বি এছ এন এলৰ লগত পাৰ্টনাৰশ্বিপ কৰিলে তেতিয়াই এটা ভাল খবৰ ওলাইছে। এতিয়া আমাৰ ভাৰতবৰ্ষত জিঅ'ৰ 4G আৰু 5G ইণ্টাৰনেট মুকলি হ'ব, য'ত নেকি এয়াৰটেল এইফালে জিঅ'য়ে 5G ইণ্টাৰনেট অলৰেডি প্ৰদান কৰি আছে গোটেই ভাৰতবৰ্ষক। বি এছ এন এলে কিন্তু এতিয়াও 3G লাগি আছে আৰু চব জেগাতে নেটৱৰ্ক নাপায়। তো এই টাটাৰ লগত যেতিয়াই নেকি পাৰ্টনাৰশ্বিপ হ'ল, তাৰপিছত খবৰ ওলাইছে যে এতিয়া 4G আৰু 5G সেৱা বি এছ এন এলৰ মুকলি হ'ব, আৰু তাৰ লগে লগে খুব কম দামতে আমাৰ ভাৰতবাসীক বি এছ এন এলৰ তৰফৰ পৰা খুব সস্তা দামী প্লেন আগবঢ়াব 5G আৰু 4G। তো বন্ধু বান্ধৱীসকল, আপোনালোক কিমান এক্সাইটেড বি এছ এন এলৰ কাৰণে কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকৰ বাৰু কেতিয়াবা এনেকুৱা হয়নে নহয়, আপোনালোকে গৈছে কোনোবা এটা জেগাত, হাতত পইচা পাতি নিনিলে আৰু যিটো জেগাত গৈছে তাত নেটৱৰ্কো নাপায়, কিবা এটা খাবলৈ মন গ'ল আৰু আপোনালোকে দেখিছে যে নেটৱৰ্ক নাই, মই গুগল পে' ফোনপে'ও কৰিব নোৱাৰিম। তো আপোনালোকৰ বাৰু কেতিয়াবা এনেকুৱা হয়নে নহয়, বা আপোনালোকে যদি আগৰ দিনৰ সেই ক্ৰিপেড মোবাইলবিলাক চলায় তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। পাঞ্জাব নেশ্যনেল বেংকৰ তৰফৰ পৰা UPI 123 পে' নামেৰে এটা নতুনকৈ ছিষ্টেম উলিয়াইছে, যিটো ছিষ্টেমৰ জৰিয়তে আপোনালোকে যেনেকুৱাই জেগাত নোসোমাওক কিয় একেবাৰে পাতালতো যদি সোমাই থাকে তাতো আপোনালোকে UPIৰ জৰিয়তে পে'মেণ্ট কৰিব পাৰিব। আৰু আপোনালোকক UPI পে'মেণ্ট কৰিবৰ কাৰণে কোনো ধৰণৰ ইণ্টাৰনেট বা এণ্ড্ৰইড মোবাইলৰ প্ৰয়োজন নাই, আপোনালোকে কিপেড মোবাইলটোৰ জৰিয়তে আপোনালোকে পে' কৰিব পাৰিব বুলি জনাইছে। আৰু এই ছিষ্টেমটো 2027 মানলৈ অহাৰ সম্ভাৱনা আছে বুলি জনাইছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। উৰাবাতৰিয়ে মানুহৰ মাজত বৰ বেয়াকৈ প্ৰভাৱ পেলায়। কিছুমান উৰাবাতৰি থাকে হাস্যমধুৰ আৰু কিছুমান উৰাবাতৰি থাকে অকণমান বেয়া। যেনেকৈ নেকি আমাৰ অসমত এটা উৰাবাতৰি মাজতে ওলাইছিলে সোপা ধৰা, যিটোৰ ফলত নেকি আমাৰ অসমৰ দুজনকৈ যুৱক মৰিব লগা হয়, যি দুজন যুৱকক নেকি সোপা ধৰা বুলি মৰা হয়। তো আপোনালোকৰ হয়তো অভি আৰু নীলৰ কথা মনত আছে। তো আজি আপোনালোকক এটা অন্য উৰাবাতৰিৰ কথা ক'বলৈ গৈছোঁ। এনেকুৱা এটা খবৰ বৰ্তমান সময়ত ভাইৰেল হৈ আছে যিটো খবৰে বহু মানুহক আতংকিত কৰি তুলিছে। এটা খবৰ ভাইৰেল হৈ আছে যে আপোনালোকৰ বেংকত যদি 30,000 টকা থাকে তেন্তে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা আপোনালোকৰ বেংকৰ একাউণ্ট বন্ধ কৰি দিব, আৰু সেইকাৰণে বহু লোকে ভয়তে এতিয়া বেংকৰ একাউণ্টৰ পৰা পইচাবিলাক উইথড্ৰ কৰি পেলাইছে। যেতিয়াই নেকি বেংকৰ একাউণ্টৰ পৰা পইচাবিলাক উইথড্ৰ কৰে তেতিয়া বেংকৰ বহু টকাৰ লোকচান হয়, কাৰণ আপোনালোকৰ পৰা যিটো পইচা ল'ব সেই পইচাই তেওঁলোকে বেলেগক কি কৰিব, লোন দিব বা অন্যান্য কামত ইনভেষ্ট কৰিব, আৰু তাৰ পৰা যিটো মুনাফা খাব থাকিব সেইটো বেংকে ৰাখি থয়। বেংকৰ হৈছে সেইটো কাম কৰা পদ্ধতি। তো বন্ধু বান্ধৱীসকল, বেংকৰ ইয়াৰ ফলত বহুতো লোকচান হৈছে, কিন্তু শেহতীয়াকৈ খবৰ ওলাইছে যে এই যি নেকি বাতৰি বৰ্তমান সময়ত প্ৰচাৰ চলি আছে সেইটো এটা ভুৱা বাতৰি। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বলিউডৰ এখন
ফিল্মৰ ওপৰত এখন চৰ্চিত ফিল্মৰ ওপৰত ফিল্মখনৰ নাম হৈছে আদিপুৰুষ এই ফিল্মখনৰ কাহিনীটো সম্পূৰ্ণ ৰামায়ণৰ লগত জড়িত মানে সম্পূৰ্ণ ৰামায়ণৰ কাহিনীটো কিন্তু ইয়াৰ নামটো অন্য দিয়া হৈছে আৰু ৰামায়ণৰ পৰা ইনস্পায়াৰ্ড বুলি কৈছে মানে ৰামায়ণৰ হুবহু কপি কৰা নাই ৰামায়ণৰ পৰা অকণমান কিবা এটা লৈ সেইটোক মানে বনাইছে বুলি কৈছে মেকাৰসকলে কিন্তু বন্ধু বান্ধৱীসকল এই ফিল্মখনক সাংঘাতিক ৰকমে ট্ৰোল কৰা হৈছিলে ফিল্মখনৰ ডাইলগ ফিল্মখনৰ VFX বা সাংঘাতিক ৰকমত আৰু ট্ৰোল কৰিছিলে ছ'চিয়েল মিডিয়াত কিন্তু শুনিলে আচৰিত হ'ব এই ফিল্মখনে প্ৰথম অপেনিং দিনাখনে প্ৰায় 140 কোটি টকাৰ বক্স অফিচ কালেকশ্যন কৰিছে প্ৰথম দিনাখনে 140 কোটি টকাৰ বক্স অফিচ কালেকশ্যন আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ ভাৰতে পুনৰ ক্ৰয় কৰিলে 5খনকৈ জেট উইংছ এই 500খন জেট উইংছে এই বছৰৰ অক্টোবৰ মাহৰ পৰা পুনৰ আকাশত উৰিব বুলি জনাইছে আমাৰ ভাৰতে বৰ্তমান সময় মানে বৰ্তমানৰ চৰকাৰখনে বেলেগ ক্ষেত্ৰত কি কৰিছে নকৰিছে সেইটো বাৰু পাছৰ কথা কিন্তু আমাৰ ভাৰতৰ অস্ত্ৰ শস্ত্ৰৰ ক্ষেত্ৰত কিন্তু যথেষ্ট পৰিমাণৰ ডেভেলপ কৰিছে আৰু যাৰ কাৰণে নেকি বৰ্তমান সময়ত বাকী ধৰি লওক ওচৰীয়া যিবিলাক ৰাষ্ট্ৰ থাকে সিহঁতে অকণমান আমাৰ ভাৰতলৈ ভয় কৰে আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে ছনীৰ নতুন এডাল হেডফোনৰ ওপৰত তো বন্ধু বান্ধৱীসকল আপোনালোকে হয়তো প্ৰায় সময়তে শুনি থাকে যে ৱাটাৰপ্ৰুফ মোবাইল ৱাটাৰপ্ৰুফ হেডফোন কিন্তু ভয় লাগে ৱাটাৰপ্ৰুফ হ'লেও বৰষুণত তিতিবলৈ দিবলৈ ভয় লাগে নহয় জানো হেডফোনবিলাক ইউজ কৰোঁ কিন্তু কোম্পানীয়ে কয় যে এইডাল ৱাটাৰপ্ৰুফ পানীত যদি ডুবি যায় একো নহয় কিন্তু চাবচোন এজাক বৰষুণ দিলেই সেই হেডফোনডাল তিয়াবলৈ অকণমান ভয় লাগে জানোচা বেয়া হৈ যায় কিন্তু মানুহৰ এই ভয়টোকে আঁতৰাবৰ কাৰণে ছনীয়ে এতিয়া যিডাল ৱাটাৰপ্ৰুফ হেডফোন বিক্ৰী কৰিছে সেই ৱাটাৰপ্ৰুফ হেডফোনডালৰ পেকেজিং হৈছে পানীৰ ভিতৰতে মানে এটা বটলৰ ভিতৰত পানী ভৰাই তাত ৱাটাৰপ্ৰুফ হেডফোনডাল বিক্ৰী কৰিছে তেওঁলোকৰ নতুন পেকেজিং ষ্টাইল আৰু মানুহৰ মনৰ পৰা যিটো নেকি ভয় থাকে যে ৱাটাৰপ্ৰুফ হ'লেও বেয়া হৈ যাব নেকি তো সেই ভয়টো নাইকিয়া কৰিবৰ কাৰণে ছনীয়ে এই পদক্ষেপ হাতত লৈছে বুলি জনাইছে তো বন্ধু বান্ধৱীসকল বছ এইকেইটাই আছিলে আজিৰ দিনত জনাবলগীয়া খবৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম